We know the God Christmas story is our is one of the most one of the professionals book of our in debate and prison. Namaskar, sir. Namaskar. So, sorry, as I'm a judge or a speaker, with a here somebody book. Amar hoy participants aro ase but tiyaloko network to error hoka nakon dikdar hoy ase ami piche piche loi thakim so moi prathomote ei competition to organize kora kotha moi just dukhari man kobi sarisu ami dekhisu je at present amar jubok samaj hok ba amar that present generation to hok ei je to lockdown dia hoyse yak khoti bhabe byabohar kora hoyto poddhati bahute chesta korise ba bahute korise ki ami dekhisu je bibhinna khetra bibhinna khomoyot bahute ei lockdown to byabohar korise বহুতে বিভিন্ন ধৰণৰ টিকটক ভিডিঅ'স বনাইছে যোনটো হয়তো আমাৰ সমাজৰ কাৰণে কেতিয়াও ভাল হ'ব নোৱাৰে কিন্তু কিবা উন্নতিৰ এটা দিশ নহয় অন্যথা কিছুমানে আকৌ ইয়াৰ কভিড 19 ওপৰত বিভিন্ন ধৰণৰ মিমছ বনাইছে যোনটো মই ভাবোঁ আমাৰ সমাজৰ কাৰণে অত্যন্ত এক দুৰ্ভাগ্যজনক কথা তো আমি এটা আমি যুৱক সমাজে আমি ভাবিলোঁ যে আমি এনেকুৱা এটা আদৰ্শ হিচাপে আমি এটা এনেকুৱা এটা কম্পিটিশ্যন অৰ্গেনাইজ কৰোঁ যোনটোৰ জৰিয়তে আমাৰ লকডাউনৰ সময়খিনি সঠিকভাৱে আমি যে ব্যৱহাৰ কৰিছোঁ তাৰ এটা উদাহৰণ সকলোলৈ যাওঁ সেইকাৰণে আমি আজি এই ডিবেট কম্পিটিশ্যনটো অৰ্গেনাইজ কৰা হৈছে আৰু আমি ডিবেটৰ টপিক ডিচাইড কৰিছিলোঁ আৰু টপিকটো আমি এইকাৰণে এই টপিকটো একচুৱেলি আমাৰ ভাবাৰ দুটা কাৰণ আছে এই টপিকটো অনুসৰি এই টপিকটো বা এই ইয়াৰ লগত সংগতি যিখিনি ঘটনা হৈ গৈছে আমি দেখিছোঁ যে বিভিন্ন সময় ইয়াৰ লগত বিভিন্ন ইছ্যুজ হৈছে চ' ফৰ দেট ৰিজন উই হেভ ডিচাইডেড টু টেক দিছ পাৰ্টিকুলাৰ টপিক আৰু মই সেইকাৰণে প্ৰথমতে টপিকখিনি মই টপিকটো কৈ দিওঁ বাকী যিমানবোৰ ৰুলছ এণ্ড ক্ৰাইটেৰিয়া আছে সকলো আমি আমাৰ স্পীকাৰ ছেৰে ক'ব মই জাষ্ট এবাৰ টপিকটো কৈ দিব বিচাৰিছোঁ আমাৰ ডিবেটৰ টপিকটো হৈছে একৰ্ডিং টু দ্য হাউচ উগ্ৰ হিন্দুত্ববাদী হ'ল ভাৰতৰ প্ৰগতিৰ মূল প্ৰতিবন্ধকতা আৰু ইংৰাজী টপিকটো হ'ব চে হাইপাৰ অৰ পাগনেচিয়াছ অৰ আনৰেষ্ট্ৰেইন প্ৰেক্টিচ অফ হিন্দুইজম is the main deterrent of progression of the nation it is amar asir bikhoy bostu aru ei bikhoy bostu pore ami ase debate anbo korim but prothomote bole ke nisor 4 by against kone ki korbo is just itu janibo bisarisilo ranjan tumi ki hora sa no against against hora sa bhaskar jodi das apuni 4 ne against obviously against against aru tumi moi against it sir against us aru moi for us তো আমি তেনেকে ডিবেট অন করব আচ্ছা আরো একজন যে আছে স্যার আমার তাই নাম ছিল স্যার কার কথা কইছে টেক টেক করে আছে শিব শিব শিবরঞ্জন আমার ভাস্কর শিব আর হেরি তুমি আছে ধীরাজ আর আর ঠিক আর ওই গোরা কি যে আছে তাই নামটো মই স্যার ও জেসমিনা জেসমিনা বেগম থ্যাংক ইউ okay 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 that's me now okay sir apni against no hoy sir against sir ase okay sir apni acha okay so upay nai jehetu ami to for this start koribo lagiboi but the rules are very simple everyone will get chance here okay 3 to 4 minutes time okay sir to express your views or deliver your views and I request that no one should use any unparliamentary word no need to hurt any other just through the speaker you just address your views and then when our though we are only four here so after completion of this four persons again you will get 1 minute chance to counter your points okay just I added because of that only four we are here so 4 into 3 minutes or 4 minutes means 16 minutes then what is called that if you will get another 1 minute to defend yourself okay that's I think of if you agree though it's not actually going with the rule of the debate competition but though we are very less and then it's better to give 1 minute time to defend so if everyone is ready then it's okay okay sir fine okay sir okay sir okay so Yodit, let's start Yodit, with Yodit aro ekor ki aise acha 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 kon aise aro tiketo mor photo kon dekhana ranjan mok koisu robo moi ekinde ara kotha apnakor gatare kotha ko bisarisu hoyto amar kori thakote hoyto karobar network or problem or karone apnakor video ba odito nake hoisabo pare mane ami jodi kori asu ki app to apnar time limit ase 40 minutes of episode 40 minutes of episode apnalokor gote video naike hoisabo
তো ইন দ্যাট কেস আপোনাকে আকো রিওপেন কৰিব লাগিব উইথ দ্য সেম আইডি 40 মিনিটৰ আগত হৈ যাব হৈ যাব ওকে স্যার ওকে ওকে আৰু না হেৰি 40 মিনিটছত হৈ যাব হৈ যাব নো এভৰিওয়ান উইল গেট সো ইটস ওকে আৰু এগৰ কি আহিছে ৰংসন এগৰ কি কোন আমি তোমাকে বুঝিয়ে বলবো পরে তুমি সব আচ্ছা তুমি ফোন এগেছো রাসা এর নাম তো রঞ্জন রাসা হ্যাঁ মগু দিয়ে তাই ফরওয়ার্ড আছে ফরওয়ার্ড আছে ফরওয়ার্ড আছে নো আচ্ছা ফরওয়ার্ড ফরওয়ার্ড মোশন ওকে ইয়েস নাইস দেন সো ওকে ধীরাজ ইউ স্টার্ট ফার্স্ট ইটস বেটার ওকে স্যার সো গুড ইভিনিং एवरीवन গুড ইভিনিং At the outset, I would just like to present a bill, honorable speakers, sir, and members of the house. Today, we have decided to present a bill, and the bill says the follows. Hyper or unrestrained practice of Hinduism is the main deterrent of progression of the nation. অনুগ্রহ করে অসমীয়াত কব নেকি এনে মিনিট কারণে বুঝা নাই তাতো ফাঁসি ফাঁসি আহি আছে ইংরেজ কলে আরো বেশি অসুবিধা হয়েছে স্যার ঠিক আছে না অসমীয়া কব আছে তাহলে ওকে কোয়া তোমার কথা না না অসমীয়াটো মোৰ মোৰ নিজৰ ভাল হয় বাকি বিলাক না জানো মোৰ কিন্তু ভাল হয় এখানে আচ্ছা আচ্ছা ঠিক আছে তো আমাৰ আজি যোনটো আমি যিখন আজি বিল উপস্থাপন কৰিছো সেই বিলত আমি এইটো বস্তু ৰাখিছো যে উগ্ৰ হিন্দুত্ববাদী হল ভাৰতৰ প্ৰগতিৰ মূল প্ৰতিবন্ধকতা মই পোনপ্ৰথমতে এই কথাটো বেছি গুৰুত্ব আৰোপ কৰিব বিচাৰিছো যে উগ্ৰ হিন্দুত্ববাদী বুলি কোনো কোনো শব্দ হয়তো নাইকিয়া বা আনৰেষ্ট্ৰেইন প্ৰেক্টিছ অফ হিন্দুইজম বুলি হয়তো তেনে কোনো শব্দ আমি আজিলৈকে পোৱা নাই তথাপিও এনেকুৱা কিছুমান পৰিস্থিতি আমি আগন্তুক সময়ত বা আগৰ সময়ত আমি দেখিছো কাৰণে আজি বিলখন বা আজি বিধেয়কখন আমি শব্দটো ব্যৱহাৰ কৰিবলৈ আমি উই আৰ ফৰ্চ উই আৰ কম্পেলড এইকাৰণে কথাষাৰ কৈছো যে বৰ্তমান ভাৰতবৰ্ষত বিভিন্ন ধৰ্ম আছে বিভিন্ন জাতি আছে বিভিন্ন জনগোষ্ঠী আছে কিন্তু এই জাতি জনগোষ্ঠীৰ বাহিৰেও আমাৰ আৰু এটা পৰিচয় আছে আমাৰ জাতীয় পৰিচয় বাহিৰে আমাৰ এটা পৰিচয় আছে আৰু সেইটো পৰিচয় আছে আমাৰ ভাৰতীয় পৰিচয় উই আৰ ইণ্ডিয়ান ফৰ্চ দেন উই আৰ ৰেচপেক্টিভলি এছএমএছ কাৰ্বিছ সামথিং এলছ আমি যেতিয়াই আমাৰ ভাৰতীয় পৰিচয় যে হেৰুৱাই পেলাই আমি আমাৰ জাতীয় পৰিচয় দিবলৈ আগবাঢ়ো আমি তেতিয়া আমি ভুল কৰি পেলাওঁ আৰু তেতিয়া এনেধৰণৰ যিবোৰ ঘটনা ঘটিব নালাগে তেনেবোৰ ঘটনা ঘটি আহিছে মই যদি পোনপ্ৰথমে এই কথাষাৰ আপোনালোকক হয়তো অৱগত কৰিব বিচাৰিছো যে হিন্দু ধৰ্ম বা হিন্দুইজম বুলি কোনো ধৰ্মই নাই প্ৰকৃততে হিন্দু হৈছে দিছ ইজ দ্য ৱে অফ লাইফ হিন্দুইজম জীৱন নিৰ্বাহ কৰা এটা জীৱনৰ শৈলী যিটো প্ৰত্যেকখন দেশ বুলি মই কম আজি ভাৰতবৰ্ষই নহয় প্ৰত্যেকখন বিশ্বই আজি হিন্দু ধৰ্মৰ যিবোৰ কলা সংস্কৃতি তেওঁক হয় তেওঁলোকে আঁকৰি লৈছে এইখন ই কোনো ধৰ্ম নহয় ই কোনো ইটছ নট ৰিলিজন বাট ইট ইজ সমথিং ইজ দ্য ৱে অফ লাইফ কিন্তু বৰ্তমান সময়ত মানুহে বা আমাৰ যিসকল শিক্ষিত সমাজে যদিও শিক্ষিত তেওঁলোকৰ হয়তো জ্ঞান থাকিব পাৰে কিন্তু তেওঁলোকৰ হয়তো ব্যৱহাৰ বা তেওঁলোকৰ জীৱনত যিবোৰ জ্ঞান লাগে সেইবোৰ জ্ঞান অৰ্জন কেতিয়াও কৰিব পৰা নাই সেইকাৰণে মই কওঁ যে এই হিন্দুত্ববাদী শব্দৰ ব্যৱহাৰ কৰি পেলাই সকলোকে বলবত্ত কৰি সকলোকে এনেকুৱাটো দেখুৱাব বিচাৰিছে যে আমাৰ ভাৰতখন এখন হিন্দুত্ববাদী ৰাষ্ট্ৰ বা আমাৰ ভাৰত এখন হিন্দু ৰাষ্ট্ৰ এই মন্তব্য বা এই যিটো কথা এই কথাষাৰ তেওঁলোকে গোটেই ভাৰতত গোটেই বিশ্ব দৰবাৰত ফ'কাছ কৰিব বিচাৰিছে যোনটো মই অত্যন্ত মই বিৰোধী আৰু এইকাৰণে মই কথাষাৰ কৈছো যে আমাৰ যদি আমি যদি আনৰেষ্ট্ৰেইণ্ড হৈ কোনো বাধা নথকাকৈ যদি আমি এনেধৰণৰ প্ৰেক্টিচবোৰ কৰি চাওঁ তেতিয়াই আমাৰ ভাৰতবৰ্ষলৈ এটা উন্নতি পথত ই এক ডাঙৰ হেঙাৰ হৈ ৰ'ব মই হিন্দুইজম বুলি কওঁতে মই স্পষ্ট কৰিব বিচাৰিছো যে মই হিন্দুইজম বুলি কওঁতে মই কোনো ধৰ্মৰ কথা কোৱা নাই হিন্দুইজম বুলি কওঁতে বা মই হিন্দু বুলি কওঁতে মই কোনো ধৰ্মৰ কথা কোৱা নাই মই হিন্দু বুলি কওঁতে বা হিন্দুইজম বুলি কওঁতে বা হিন্দুত্ববাদী বুলি কওঁতে মই আমাৰ সমাজৰ এছাম লোকৰ জীৱন শৈলীৰ ওপৰতহে মই গুৰুত্ব আৰোপ কৰিছো সেইকাৰণে এইটোৰ লগত যে কোনো কণ্ট্ৰভাৰ্চি নাই মই সেইকাৰণে এই কথা স্পষ্ট কৰিব বিচাৰিছো মই দ্বিতীয় কথাষাৰ মই এই কথা ক'ব বিচাৰিছো
যে নামমূলকে মই কথা কাৰ কম যে ভাৰতত এনেকুৱা কিছুমান সংগঠন আছে যিটো সংগঠনে প্ৰত্যেক সময়ত নিজৰ ধৰ্ম প্ৰচাৰৰ্থে বিভিন্ন মন্তব্য প্ৰদান কৰিছে যিটো মন্তব্য কোনো পক্ষে গ্ৰহণযোগ্য হ'ব নোৱাৰে এনে ক্ষেত্ৰত আমাৰ ভাৰতবৰ্ষ বিভিন্ন কাৰণত আজি ইমান বছৰ স্বাধীনতা ইমান বছৰ হোৱাৰ পিছতো আমাৰ ভাৰতবৰ্ষখন আজি পিছ পৰি গ'ল মই এই কথাষাৰ পুনৰ কম যে এনে কিছুমান সংগঠন আছে যিসকল সংগঠনে কেৱল নিজৰ স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে কমিউনেল স্পীচেছ বা কমিউনেল ভইচেছ প্ৰদান কৰি আহিছে আৰু ইয়াৰ মূল কাৰণটো এইটোৱেই যে তেওঁলোকে নিজৰ জাতি বা জনগোষ্ঠী বা নিজৰ ধৰ্মৰ ওপৰত বেছি গুৰুত্ব আৰোপ কৰে আৰু ভাবে যে ভাবে যে আমাৰ ভাৰতখন এখন হিন্দু ৰাষ্ট্ৰ আমি যেতিয়াই ভাৰতখন হিন্দুস্তান আমি যেতিয়াই ভাৰতখন হিন্দুস্তান বুলি কবলৈ যাম আৰু পাহৰি যাম যে ভাৰতবৰ্ষ আমি আচলতে ভাৰত বুলি কব লাগে আমি তেতিয়াই ভুল কৰি লম আমি মনত ৰখা উচিত যে হিন্দুস্তানখনৰ আমাৰ এটা দুটা নাম আছে এটা হৈছে ভাৰত আৰু এটা হৈছে ইণ্ডিয়া আমি যিদিনাখনেই ভাৰত নামটো পাহৰি পেলাই ইণ্ডিয়া বা হিন্দুস্তান নামটো আমি মনত ৰাখিব চেষ্টা কৰিম আমাৰ তেতিয়াই আমি ভাৰতখন আমি বহুত পিছ হৈ যাম আজি আমি যিমান পিছ পৰি আছো আমি আগন্তুক সময়ত আৰু পিছ পৰি যাম Fine. More end course, so, apunlaka ko start kore using the same ID. Okay, sure.